নমস্কাৰ গ্ৰহণ কৰিব আপোনালোকে চাইছে ইবিদালা ইউটিউব চেনেল মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যি ফিজিকেল ইণ্টাৰভিউ হৈ আছে সেই ফিজিকেল ইণ্টাৰভিউ মই অলপ আগতেই দি আহিলোঁ গতিকে এই ভিডিঅ'টোত এই যি ফিজিকেল ইণ্টাৰভিউ আছে ফিজিকেল ইণ্টাৰভিউৰ গোটেই প্ৰচেছটো আপোনালোকক জনাব বিচাৰিছোঁ ভিডিঅ'টোত জনাম যে ক'ত গৈ কেনেকৈ কি কৰিব লাগিব কি কি ডকুমেণ্টছ আপোনালোকে লগত নিব লাগিব লগতে ফিজিকেল ইণ্টাৰভিউত কেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আপোনালোকক সুধিব পাৰে গতিকে ভিডিঅ'টো খুব ইম্পৰ্টেণ্ট হ'ব খুব ইনফৰ্মেটিভ হ'ব ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব লগতে যদিহে এতিয়ালৈকে আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব গতিকে এতিয়া আহকচোন আজিৰে আমি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া চাওক যেতিয়াই আপোনালোকক ফিজিকেল ইণ্টাৰভিউৰ বাবে মতা হ'ব বা আমন্ত্ৰণ জনোৱা হ'ব তাৰ আগত আপোনালোকৰ যিটো ৰেজিষ্টাৰ মোবাইল নাম্বাৰ থাকিব সেই মোবাইল নাম্বাৰটোত এটা এছ এম এছ আহিব আৰু সেই এছ এম এছটোত জনোৱা হ'ব যে আপোনালোকৰ যি নাম আছে সেই নামটো ফিজিকেল ইণ্টাৰভিউৰ বাবে শ্বৰ্টিষ্টেড কৰা হৈছে তেওঁলোকৰ যিটো অফিচিয়েল ৱেবচাইট আছে সেই অফিচিয়েল ৱেবচাইটৰ পৰা আপোনালোকৰ যিখন কল লেটাৰ আছে কল লেটাৰখন ডাউনলোড কৰিব জনাব লগতে ইণ্টাৰভিউৰ এদিন আগত আপোনালোকক কলৰ জৰিয়তেও ইনফৰমেশ্যনটো দিয়া হ'ব কেইটা বজাত গৈ আপোনালোকে সেই ঠাই পাব লাগিব ইণ্টাৰভিউ য'ত হ'ব সেই ঠাই পাব লাগিব সেইটো আপোনালোকক জনোৱা হ'ব লগতে কি কি ডকুমেণ্টছ আপোনালোকে লগত নিব লাগিব সেইটো জনোৱা হ'ব মই আগলৈকে আপোনালোকক জনাইছোঁ যে আপোনালোকে কলত কোৱাৰ বাহিৰেও কি কি ডকুমেণ্টছ লগত লৈ যাব গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকক ভিডিঅ'টোত দি থৈ দিম গতিকে ভিডিঅ'টো কণ্টিনিউ কৰি থাকিব এতিয়া আপোনালোকে কি কৰিব লাগিব আপোনালোকৰ যি কল লেটাৰ আছে কল লেটাৰখন প্ৰিণ্টেয়াৰ প্ৰিণ্ট আউট ওলাই ল'ব প্ৰিণ্ট আউট ওলাই লৈ যোনদিনা যিটো প্লেচত যিটো ইনষ্টিটিউচনত আপোনালোকক মাতিব আমন্ত্ৰণ জনাব ফিজিকেল ইণ্টাৰভিউৰ বাবে সেই ফিজিকেল ইণ্টাৰভিউ অনুষ্ঠিত হোৱা প্ৰেক্ষাগৃহ হওক অনুষ্ঠানটো হওক তালৈকে আপোনালোকে যাব গৈ তাত আপোনালোকক এটা ৰেজিষ্টাৰ কপি দিয়া হ'ব তাত আপোনালোকে আপোনালোকৰ যিটো নাম সেই নামটো লগতে আপোনালোকৰ যিটো এপ্লিকেশ্যন নম্বৰ আছিলে চিফ মিনিষ্টাৰ আত্মনিৰ্ভৰ অভিযানৰ সেইটো লিখিব লাগিব আপোনালোকৰ ফোন নম্বৰটো লিখিব লাগিব এড্ৰেছটো লিখিব লাগিব লগতে আপোনালোকৰ যিটো চিগনেচাৰ আছে ছিগনেচাৰটো তাত দিব লাগিব তাৰপিছত আপোনালোকে অলপ ৱেইট কৰিব লাগিব ৱেইট কৰোঁতে আপোনালোকে কি হ'ব আপোনালোকৰ যে যি নাম লিখিব দিলে ৰেজিষ্টাৰ্ড যিটো কপি আছে ৰেজিষ্টাৰ্ড কপিত যে আপোনালোকৰ নামটো লিখিব দিলে সেই কপিটোৰ পৰা এজন এজনকৈ চিৰিয়েলিক বা ক্ৰমান্বয়ে এজন এজনকৈ মাতিব আৰু এজন এজনকৈ ইণ্টাৰভিউ ল'ব এতিয়া আপোনালোকক মই প্ৰথমতে জনাব বিচাৰিছোঁ যে কি কি ডকুমেণ্টছ আপোনালোকে লগত নিব লাগিব পোনপ্ৰথমতে আপোনালোকে নিব লাগিব আপোনালোকৰ যিখন কল লেটাৰ আছে কল লেটাৰখন কল লেটাৰখনৰ বাহিৰে লগত আপোনালোকে নিব লাগিব এইচ এছ এল চি অৰ্থাৎ আমাৰ যি ক্লাছ টেন লেভেলৰ এডমিট কাৰ্ড আছে এডমিট কাৰ্ডখন নিব লাগিব লগতে এমপ্লয়মেণ্ট এক্সেঞ্জ উদ্যম ৰেজিষ্ট্ৰেশ্যন আছে যদি সেইখন লৈ যাব হায়াৰ ইডুকেশ্যনৰ যিখন চাৰ্টিফিকেট আছে হায়াৰ ইডুকেশ্যনৰ চাৰ্টিফিকেটখন লৈ যাব ইয়াৰ বাহিৰেও আপোনালোকৰ অন্য যিমানবিলাক চাৰ্টিফিকেট আছে সকলোবিলাক চাৰ্টিফিকেটেই আপোনালোকে লগত লৈ যাব আৰু আপোনালোকে যিটো প্ৰজেক্ট ৰিপ'ৰ্ট জমা দিছিলে অনলাইন আবেদন কৰোঁতে সেই প্ৰজেক্ট ৰিপৰ্টটো আপোনালোকে লগত লৈ যাব লাগিব সেইটো আপোনালোকৰ যেতিয়া ইণ্টাৰভিউ ল'ব ফিজিকেল ইণ্টাৰভিউত সেইটো আপোনালোকৰ চাব গতিকে এই ডকুমেণ্টচখিনি আপোনালোকে লগত লৈ যাব লাগিব মনত ৰাখিব যেতিয়া ইণ্টাৰভিউ আপোনালোকৰ ল'ব সেই ইণ্টাৰভিউত আপোনালোকৰ এটা এটা নম্বৰ দিয়া হ'ব গতিকে যি প্ৰশ্নই নকৰক যিমান দূৰ পাৰে সঠিক উত্তৰ দিবৰ বাবে চেষ্টা কৰিব লগতে আপোনালোকক আকৌ এবাৰ কৈছোঁ যে আপোনালোকৰ যিমানবিলাক এক্সট্ৰা চাৰ্টিফিকেট আছে কম্পিউটাৰ চাৰ্টিফিকেট হওক আই টি আইৰ চাৰ্টিফিকেট হওক বা কিবা বেলেগ ইনষ্টিটিউচনৰ চাৰ্টিফিকেট হওক যি চাৰ্টিফিকেটেই নাথাকক কিয় সেইটো আপোনালোকে লগত লৈ যাব ইয়ে আপোনালোকক কি কৰিব এক্সট্ৰা মাৰ্ক কেৰি কৰাত সহায় কৰিব ইয়াৰ বাহিৰে যি প্ৰশ্ন সুধিব প্ৰশ্নৰ ওপৰত অলপ আহিব বিচাৰিছোঁ এতিয়া প্ৰশ্ন সাধাৰণতে এনেকুৱা ধৰণৰে সোধাই আপোনালোকক যেতিয়া যাব তেতিয়া আপোনালোকৰ কি কৰিব পোনপ্ৰথমতে আপোনাৰ যিখন কল লেটাৰ আছে কল লেটাৰখন তেওঁলোকে চেক কৰিব কল লেটাৰখন চেক কৰাৰ পিছত আপোনালোকৰ যি পান কাৰ্ড আধাৰ কাৰ্ড আছে পান কাৰ্ড আধাৰ কাৰ্ড ক্লাছ টেনৰ যিখন এডমিট কাৰ্ড আছে এডমিট কাৰ্ডৰ লগত আপোনালোকে যি ডাটা দিলে মেইনলি ডেট অফ বাৰ্থ যিটো আছে সেই ডেট অফ বাৰ্থটো আপোনালোকৰ তাক মিলাই চাব যে গোটেইখিনি ডকুমেণ্টছত গোটেইখিনি ডাটা ঠিকেই আছেনে নাই তাৰপিছত আপোনালোকক সাধাৰণ দুই এটা প্ৰশ্ন সুধিব আপোনালোকৰ ঘৰ ক'ত আপুনি কি ব্যৱসায় কৰিব গৈ আছে সেই ব্যৱসায়টোত আপোনালোকৰ আগত কিবা এক্সপেৰিয়েঞ্চ আছেনে নাই এইটো আপোনালোকক সুধিব সুধি ইয়াৰ বাহিৰেও দুই এটা অন্য ধৰণৰ প্ৰশ্ন সুধিব পাৰে প্ৰশ্ন সুধিলেও মনত ৰাখিব আপোনালোকৰ যিটো চেক্টৰ হয় সেই চেক্টৰ ৰিলেটেডে কুৱেশ্যন সুধিব ইয়াৰ বাহিৰে কোনো ধৰণৰ প্ৰশ্নই আপোনালোকক নুসুধে গতিকে বহুতে বহুত টেনচন লৈ আছে গতিকে টেনশ্যন ল'ব লগা একো নাই ইয়াতে আকৌ আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ যিটো কুৱেশ্যন সকলোৰে মনত আহি আছে যে মোৰ কল লেটাৰ অহা নাই মোৰলৈ মেছেজ অহা নাই মোৰলৈকে কল অহা নাই তেতিয়াহ'লে মোৰ নামটো নাহিব নেকি এই প্ৰশ্নটো আজি ময়ো সুধিছিলোঁ যে সকলোৰে দেখোন অহা নাই তেতিয়া তেওঁলোকে কৈছিলে যে এদিনত মাত্ৰ কেইগৰাকীমান কেণ্ডিডেটহে তালৈকে নিমন্ত্ৰণ জনোৱা হৈছে গতিকে ষ্টেপ বাই ষ্টেপ যিমানবিলাক এপ্লাই কৰিছে সকলোকে আমন্ত্ৰণ জনাব কাৰোবাৰ নামটো অলপ আগত আহিব পাৰে কাৰোবাৰ নামটো কেইদিনমান পিছত আহিব পাৰে গতিকে আপোনালোকে বেছি চিন্তা কৰি থাকিব নালাগে কাৰণ সকলোৰে নাম আহিবই গতিকে ইনফৰমেশ্যনটো আপোনালোকক দিলোঁ যদি সেই ইনফৰ্মেশ্যনটো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যিমান পাৰে সিমান যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব